নমস্কাৰ, স্বাগতম জনাইছোঁ আপোনাক মোৰ এই চেনেলটোলৈ। গতিকে এটা নতুন বিগ ব্ৰেকিং নিউজ যে অহা 1 অক্টোবৰৰ পৰা অল অভাৰ ইণ্ডিয়াতে, মানে আমাৰ সমগ্ৰ ভাৰততে, যিটো আপোনাৰ ড্ৰাইভিং লাইচেঞ্চ বা আৰ চি আছে, তাৰ যোনটো লুক হয় বা তাৰ যোনটো ডিজাইন বা ষ্টাইল হয়, সেই বস্তুটো চেঞ্জ হ'বলৈ, পৰিৱৰ্তন হ'বলৈ গৈ আছে। গতিকে বলক জানো কি কি ধৰণৰ চেঞ্জ আপুনি ভুগিব লাগিব। গতিকে প্ৰথমতে ক'ব গ'লে, আপোনালোকে বৰ্তমান যিবোৰ লাইচেঞ্চ বা আৰ চি ইউজ কৰি আছে, তাৰ যোনটো ডিজাইন হয়, সেই ডিজাইনটো চাবলৈ গ'লে ডিষ্ট্ৰিক্ট ৱাইজ বা ষ্টেট ৱাইজ বেলেগ বেলেগ হয়। ধৰি লওক আপুনি লখিমপুৰ ডিষ্ট্ৰিক্টৰ বা আপুনি গুৱাহাটী ডিষ্ট্ৰিক্টৰ হয়, আপোনাৰ যোনটো লাইচেঞ্চৰ যোনটো ষ্টাইল হয়, সেই ষ্টাইলটো আপোনাৰ আউট অফ আছাম অৰ চাপ'জ দিল্লী বা মুম্বাইৰ এজন ব্যক্তিৰ সৈতে মানে নিমিলিব পাৰে। কিন্তু এতিয়া যোনটো নিয়ম তেওঁলোকে আমাৰ চৰকাৰে উলিয়াইছে, সেই নিয়ম অনুসৰি আপোনাৰ অল অভাৰ ইণ্ডিয়া, আমাৰ ইণ্ডিয়াৰ সকলো জেগাৰে যোনটো লাইচেঞ্চ হয়, তাৰ যোনটো ডিজাইন হয়, সেই ডিজাইনটো চেম হ'ব, অৰ্থাৎ একেই হ'বলৈ গৈ আছে। আৰু এই নতুন নিয়ম অনুসৰি আপোনাৰ যোনটো DL বা লাইচেঞ্চ আপুনি পাব, সেই লাইচেঞ্চটোত থাকিব এটা চিপ থাকিব, হয়, এটা ইলেক্ট্ৰনিক চিপ থাকিব, আৰু দ্বিতীয় থাকিব এটা QR কোড, হয়, QR কোডটো আজিলৈকে হয়তো দিয়া হোৱা নাই। ঠিক যেনেকৈ ডিজিলকাৰ একাউণ্টবিলাকৰ আজিলৈকে এটা QR কোড থাকে, সেইদৰে আপোনাৰ লাইচেঞ্চতো থাকিব এটা QR কোড। আৰু সেই QR কোডটো যেতিয়া স্কেন কৰি দিব, আপোনাৰ সকলোখিনি তথ্য, ইনফৰ্মেশ্যন, ডাটা সকলোখিনি শ্ব' কৰিব। ধৰক আপোনাক কোনোবা ৰাস্তাত পুলিচে ৰখালে বা কোনোবাই চাপ'জ আপোনাৰ লাইচেঞ্চটো চাব বিচাৰিলে, যেতিয়া স্কেনাৰে আপোনাৰ লাইচেঞ্চটো স্কেন কৰি দিব, আপোনাৰ সকলোখিনি তথ্য ওলাই যাব যে এই লাইচেঞ্চটো আপোনাৰ ফেক হয় নে অৰিজিনেল হয়। গতিকে আমাৰ ছিকিউৰিটি কথা, আমাৰ সুৰক্ষাৰ কথা চিন্তা কৰি চৰকাৰে এইটো পদক্ষেপ লৈছে। ইয়াৰ পিছতো ক'ব গ'লে দেখা গৈছিলে যে আপোনালোকে যেতিয়া এটা নতুন ড্ৰাইভিং লাইচেঞ্চ এপ্লাই কৰে, আপুনি নিজৰ হোম ডিষ্ট্ৰিক্টতে পাৰে, হয়, মই যদি লখিমপুৰ ডিষ্ট্ৰিক্টৰ হয় বা গুৱাহাটীৰ হয়, মই নিজৰ ডিষ্ট্ৰিক্টতে মই এপ্লাই কৰিব পাৰিম। কিন্তু এতিয়া হয়তো নতুন নিয়ম অনুসৰি আপুনি অসমৰ যিকোনো এখন ডিষ্ট্ৰিক্টতে, হয়, চৰকাৰৰ অধীনত যদি আপুনি লাইচেঞ্চ এপ্লাই কৰিব বিচাৰিছে, তেন্তে আপুনি অসম চৰকাৰৰ অধীনৰ যিকোনো এখন ডিষ্ট্ৰিক্টতে, মানে অসমৰ যিকোনো এখন ডিষ্ট্ৰিক্টতে আপুনি নিজৰ লাইচেঞ্চটোৰ কাৰণে এপ্লাই কৰিবলৈ সক্ষম হ'ব। গতিকে সময় থাকোঁতে আপুনি নিজৰ যোনটো লাইচেঞ্চ বা আৰ চি হয়, যিবোৰ কাম হয়, সেই কামখিনি আপুনি কৰিবলৈ চেষ্টা কৰক। গতিকে আজি আছিলে, ইমানেই আছিলে আজি আমাৰ ভিডিঅ'টো। গতিকে আই হোপ আপোনালোকৰ অলপ যদি হেল্পফুল হ'ল বা সুবিধা হ'ল, নিশ্চয় লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব।